ধুনিয়া এইযোৰ হৈছে পিয়ৰ মুগা এইযোৰ কিন্তু আমাৰ গুৱাহাটী বাইদেউৰ অৰ্ডাৰ হয় বাইদেউ একে বাইক ভনীয়েক দুগৰাকী একে একে পিন্ধিম বুলি অৰ্ডাৰ কৰিছিলে আজি ৰেডি হ'ল ৰাতিপুৱা মই অকণমান হাল ঘৰৰ পৰা দেখুৱাইছিলোঁ বাৰু বাইদেউহঁতে দুইটা দুগৰাকী একে একে পিন্ধিম বুলি অৰ্ডাৰ কৰিছিলে এতিয়া আকৌ বাইদেউহঁতক পঠিয়াবগৈ লাগিব গুৱাহাটীলৈ ওচৰত থকা হ'লে গোন্ধ পালে ইমান ধুনীয়া ফ্লেভাৰ মুগাৰ যিটো আৰু এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ মুগাৰ মই এইযোৰ অকণমানকৈ ঘৰৰ পৰা দেখুৱাইছিলোঁ বাৰু এইফালে হৈছে মেখেলাখন চাওঁ চাদৰখনতকৈ মেখেলাখন হেভি ধুনীয়া যোৰা এইযোৰা ল'ব পাৰিব 34,500 ৰুপিজ খুব আহল বহল ধুনীয়া আৰু এইযোৰ হৈছে খুব ধুনীয়া ৰেডি হৈয়ে আছে ধুনীয়াকৈ ৰেডি কৰি অ' চৰি পটিটো চিলোৱা নাই পটিটো চিলাব লাগিব এতিয়া চিলাম আৰু এনেই দহিটো কৰি থোৱা আছে এইফালে হৈছে পটি হ'ব এইফালে হৈছে পটি এইফালে হৈছে চাদৰ খুবেই ধুনীয়া যোৰা আৰু এইযোৰা যদি ভাল পাইছে আপোনালোকে আমাক যোগাযোগ কৰিব পাৰে এনেকুৱা চিম্পল যোৰা বাৰে বাৰে পিন্ধিব পাৰিব আৰু এইযোৰ হৈছে কটননি খুব ধুনীয়া কটননি হোৱাইট স্পেচিয়েল হ'ব যিহেতু এতিয়া অকণমান খৰালি হৈছে যে সেইকাৰণে কটননিত আপোনালোকে ল'ব পাৰে আৰু চাফা হৈ থাকিব কেইদিনমান পাছত কিন্তু চাফা নহ'ব 2,300 ৰুপিজ আৰু এইযোৰ যিমান মৰম লাগিছে 2,300 ৰুপিজ ইমান মৰম লাগিছে কাপোৰযোৰ 2,300 ৰুপিজত ল'ব পাৰিব আৰু আমাৰ আজি 26 জানুৱাৰী ৰিপাব্লিক ডে হ'লেও আমাৰ বিপণীখন কিন্তু বন্ধ হোৱা নাই কিয়নো আমাৰ ডেইলি যিটো কাম কৰিব লাগে সেইটো কৰিবই লাগিব আৰু এইযোৰ যে খুব